हेलो फ्रेंड्स आपन सकलके आमार प्रागज्योतिष चेनेल ले स्वागतम। आमी इतिमध्ये एटा सीरीज आसाम हिस्ट्रीर ऊपरत कन्टिन्यू करि आसिलु। ए सीरीजटोर एटु एटा पार्ट होय, एटु 5 नम्बरटो भिडिओ आमी आपनकर आसाम हिस्ट्रीर ऊपरत लै आइछु। इयार आगते आमी 4टा भिडिओ आपलोड करिलु। आपनके जदि बेस भाल एटा भाल प्रिपेरेशन करिब बिसे तेतिया आगर भिडिओखिनिओ साबो पारिबो। आरो आजिर आमी ए भिडिओटोत আকৌ নতুন কিছুমান আসাম হিষ্ট্ৰীৰ কুৱেশ্যনৰ ওপৰত আলোচনা কৰিম। এতিয়া ইয়াৰ আলোচনা কৰিবলৈ প্ৰথম যোনটো কুৱেশ্যন আছে, কুৱেশ্যনটো হ'ল দ্য আহোম নেম অফ গদাধৰ সিংহ। গদাধৰ সিংহৰ আহোম নামটো কি হয়, তেওঁ আহোম নামটো কি হয়, আমি এই কুৱেশ্যনটো আগৰ ভিডিঅ'টোৰ হোমৱৰ্ক হিচাপে দিছিলোঁ। ইয়াৰ আনচাৰটো হৈছে চুপাতফা। চুপাতফা হ'ল গদাধৰ সিংহৰ আহোম নেম। Next question, during the Ahom rule weaving was made compulsory, who made it compulsory? Ahomor khakhon kalot weaving to compulsory kora hoisil, kone ei weaving compulsory korisil? Ei kam tu korisil Momai Tamuli Borborue. Momai Tamuli Borborue weaving ok compulsory kori disile okhomia samajor majot. Next question, by what name the burial mounds of Ahom known? Ahom sokole jibilak tonkor mitodeh rokha thai bilakok ki buli bikhat, ei bilakok moidam buli koa hoy. Apunke jane amar Soraideo junkhon moidam ase, ekhon Ahom sokolor burial mounds lak tat rokha hoy, otike Soraideo moidam, Soraideok ami moidam hisabe janu. Iar por apunke mon rakhibo paribo Ahom sokole tonkor kobor sthan bilakok বা কবৰ দিয়া ঠাইবিলাকক কি বুলি কয়, মৈদাম বুলি কয়। নেক্সট কুৱেশ্যন, ৱেন ডিড বাৰ্মিজ ফাৰ্ষ্ট ইনভেড আসাম? বাৰ্মিজসকলে, বাৰ্মাৰ যিখিনি শাসক আছিলে, তেওঁলোকে অসমক প্ৰথম কেতিয়া আক্ৰমণ কৰিছিলে? 1817 চনত বাৰ্মিজসকলে অসম আক্ৰমণ কৰিছিলে। এতিয়া ইয়াতে এটা কুৱেশ্যন আহিব যে বাৰ্মিজসকলক অসম আক্ৰমণ কৰিবলৈ কোনে মাতি পঠাইছিলে? তেওঁৰ নামটো হৈছে বৰণ চন্দ্ৰ বৰফুকন, যাক আমি বৰণ বুলিও কওঁ, যি কাৰণ অসমীয়াসকলক ধোকা দিয়া বা অসমীয়াসকলক আপোনাৰ ধোকা দিয়াৰ কাৰণে আমি তেওঁক কি বুলি কওঁ, এটা শব্দ ব্যৱহাৰ কৰোঁ, ধোকা দিয়াসকলক এটা শব্দ ব্যৱহাৰ কৰোঁ, সেইটো হৈছে বৰণ। কিয় কাৰণে কোৱা হয়, কাৰণ তেওঁ এজন অসমীয়া হৈ পেলাই বাৰ্মিজসকলক অসম আক্ৰমণ কৰিবলৈ মাতি পেলাইছিলে, সেইকাৰণে আমি বৰণ বুলি শব্দটো অসমত তিৰস্কাৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ। নেক্সট কুৱেশ্যন, দ্য টাইটেল অফ এড্ৰেছ অফ এন আহোম কিং ৱাজ? আহোম ৰজাসকলৰ টাইটেল অফ এড্ৰেছটো কি হয়, তেওঁলোকক আমি তেওঁলোকৰ টাইটেল কি বুলি দিওঁ, তেওঁলোকক স্বৰ্গদেউ বুলি এই তেওঁলোকৰ টাইটেল হিচাপে আমি দিওঁ। যেনে উদাহৰণ হিচাপে ল'ব পাৰে স্বৰ্গদেউ চুহুংমুং, স্বৰ্গদেউ চুপাতফা, স্বৰ্গদেউ ৰুদ্ৰসিংহ। চ' আমি বুজি গম পালোঁ কোনটো নাম আমি দিওঁ, স্বৰ্গদেউ। এতিয়া নেক্সট কুৱেশ্যনটো হ'ব, দ্য টেম্পল অফ নৱগ্ৰহ বিল্ট ডিউৰিং দ্য ৰেইন অফ? নৱগ্ৰহ যোনটো টেম্পল মন্দিৰ, সেই মন্দিৰটো কোনজন ৰজাৰ শাসনকালত বনোৱা হৈছিলে? তেওঁ হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহৰ দিনত নৱগ্ৰহ টেম্পলটো বনোৱা হৈছিলে। নেক্সট কুৱেশ্যন, হু বিল্ট দ্য ষ্টোন ব্ৰিজ অভাৰ দ্য ৰিভাৰ নামদাং? আমি জানো নামদাঙৰ শিলৰ সাঁকো, নামদাঙৰ শিলৰ সাঁকো এতিয়া কোনজন ৰজাৰ দিনত বনোৱা হৈছিলে? ৰজাজনৰ নাম হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ দিনত নামদাঙৰ শিলৰ সাঁকো বনোৱা হৈছিলে। নেক্সট কুৱেশ্যন, হু ৱাজ বিচানং? বিচানং কোন হয়? বিচানং ইজ এ চিংফৌ চিফ। বিচানং কোন হয়, এজন চিংফৌ চিফ, মানে তেওঁক ধৰক চিংফসকলৰ মুৰব্বী বা চিংফসকলৰ ৰজা বুলিও ক'ব পৰা যাব। তেওঁলোকক তেওঁ এজন হৈছে চিংফসকলৰ চিফ। নেক্সট কুৱেশ্যন, দ্য ফুলাগুৰি আপৰাইজিং টুক প্লেচ ইন? ফুলাগুৰি যোনটো আপৰাইজিং ষ্টাৰ্ট হৈছিলে, সেইটো কোনটো বছৰত ফুলাগুৰি আপৰাইজিং হৈছিলে সেইটো সুধিছে। এতিয়া সেইটো ইয়েৰটো হৈছে 1861ত ফুলাগুৰি আপৰাইজিং হৈছিলে। নেক্সট কুৱেশ্যন, টি ৱাজ ফাৰ্ষ্ট ডিছক'ভাৰ্ড বাই? অসমত চাহপাত কোনে প্ৰথমে ডিছক'ভাৰ কৰিছিলে? তেওঁ হৈছে ৰবাৰ্ট ব্ৰুছ, এজন ব্ৰিটিছ যিজনে অসমত চাহপাত আৱিষ্কাৰ কৰিছিলে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য লিডাৰ অফ দ্য 1857 ৰিভল্ট ইন আসাম?
1857 চনৰ ৰিভল্টত বিদ্ৰোহত 1857 চনৰ বিদ্ৰোহত অসমৰ লিডাৰ কোন আছিলে সুধিছে। আমি জানো তেওঁ হৈছে মণিৰাম দেৱান। মণিৰাম দেৱানে বিদ্ৰোহৰ গুৰিধৰ্তা আছিলে 1857 চনৰ। 1857 চনত আচলতে চিপাহী বিদ্ৰোহ হৈছিলে। আমি জানো 1857 চনৰ বিষয়ে আপোনালোকৰ পৰীক্ষাত কুৱেশ্যন আহিয়ে থাকে। এইটো কুৱেশ্যন আপোনালোকে মনত ৰাখিবলগীয়া এটা কথা। গতিকে মই আগত ক'বৰ দৰে আপোনালোকে যদি নোট কৰি গৈছে এইটো এটা ভাল কাম হ'ব, আপোনালোকৰ প্ৰিপেৰেশ্যনত লাভ হ'ব। আৰু এটা কুৱেশ্যন সাধাৰণতে এক্সামবিলাকত আহি থকা দেখা যায় যে 1857 চনৰ এই চিপাহী বিদ্ৰোহৰ ভাৰতৰ যোনটো প্ৰথম শ্বহীদ, ভাৰতৰ যোনজন প্ৰথম শ্বহীদ তেওঁ কোন হয়? তেওঁ হৈছে মংগল পাণ্ডে। কোন হয়? মংগল পাণ্ডে। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট প্ৰিন্সিপাল অফ কটন কলেজ ৱাজ, কটন কলেজৰ প্ৰথমজন প্ৰিন্সিপাল কোন আছিল? ফ্ৰেডৰিক উইলিয়াম ছাডমাৰ্চন, এজন ব্ৰিটিছ বিষয়া হয়, তেওঁক নামটো হৈছে ফ্ৰেডৰিক উইলিয়াম ছাডমাৰ্চন, তেওঁ কটন কলেজৰ প্ৰথম প্ৰিন্সিপাল আছিল। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৱাজ গান্ধীজী ফাৰ্ষ্ট ভিজিটেড আছাম, মহাত্মা গান্ধীয়ে অসমলৈ প্ৰথম কোনটো বছৰত আহিছিলে? এই কুৱেশ্যনটো কিছুমান অসমৰ এক্সামত প্ৰায় দেখি থকা যায় আৰু আগলৈও অহাৰ সম্ভাৱনা আছে, গতিকে মনত ৰখাটো অতি প্ৰয়োজনীয়। এই ইয়েৰটো হৈছে 1921, 1921 চনত গান্ধীজী অসমলৈ ভ্ৰমণ কৰিছে, অসম ভ্ৰমণত আহিছিলে। নেক্সট কুৱেশ্যন, ৱেন ৱাজ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু ছাইণ্ড, ইয়াণ্ডাবুৰ সন্ধি কোনটো বছৰত ছাইন কৰা হৈছিলে? এই কুৱেশ্যনটোও প্ৰায়ে দেখা যায়। এইটো এই যেতিয়া 1826 চনত ইয়াণ্ডাবু সন্ধি হৈছিলে, তাৰপিছত অসমৰ শাসনভাৰ ব্ৰিটিছসকলৰ হাতলৈ পোনপটীয়াকৈ গুচি গৈছিলে। আৰু এটা কুৱেশ্যন সাধাৰণতে ইয়াৰ ওপৰত আহে, ইয়াণ্ডাবু সন্ধি কাৰ কাৰ মাজত হৈছিলে? ইয়াণ্ডাবু সন্ধি হৈছিলে বাৰ্মিছসকল আৰু ব্ৰিটিছৰ মাজত, বাৰ্মিছ আৰু ব্ৰিটিছৰ মাজত ইয়াণ্ডাবু সন্ধি হৈছিলে। এতিয়া আজিলৈ আমি এইকেইটা কুৱেশ্যন ডিছকাছ কৰিলোঁ, আপোনালোকে আশা কৰিছোঁ ভাল পালে। আৰু যদি ভাল পাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ আমি আগলৈও ইয়াতকৈ আৰু মূল্যৱান কিছুমান ভিডিঅ' অসমৰ এক্সাম ৰিলেটেড আমি আপোনালোকৰ এই ভিডিঅ'টোত এই চেনেলত আপোনালোকক প্ৰভাইড কৰিম। গতিকে এই চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি লওক। আৰু আজিৰ এটা হোমৱৰ্ক আপোনালোকৰ ওচৰত থৈ যাব বিচাৰিছোঁ, হোমৱৰ্কটো আপোনালোকে লৈ লওক, দ্য ফাৰ্ষ্ট আছামিজ মেগাজিন। এতিয়া কুৱেশ্যনটো হৈছে যে প্ৰথম অসমীয়া মেগাজিনখনৰ নামটো কি? আপোনালোকৰ এই কুৱেশ্যনটো আপোনালোকে আমাৰ কমেণ্ট ছেকশ্যনত ইয়াৰ আনচাৰ দিবলৈ চেষ্টা কৰিব। আমি ইয়াৰ বিষয়ে নেক্সট যোনটো ভিডিঅ' বনাম তাত আমি আলোচনা কৰিম। ধন্যবাদ।